নমস্কাৰ, এটা গুৰুত্বপূৰ্ণ খবৰ হৈতে ষ্টুডিঅ'ত মই ঋতু। গুৱাহাটী মহানগৰীত আছুই সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ আৰু কলা পতাকা উৰুৱাই প্ৰতিবাদ সাব্যস্ত কামৰূপ জিলা ছাত্ৰ সন্থাৰ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছোঁ, মহানগৰীত আছুৰ তীব্ৰ প্ৰতিবাদ, কলা পতাকা উৰুৱাই প্ৰতিবাদ সাব্যস্ত কামৰূপ জিলা ছাত্ৰ সন্থাৰ। আৰু মহানগৰীৰ শ্বহীদ ন্যাসৰ সন্মুখত কলা পতাকা উৰুৱাই দাহ কৰিলে কাৰ প্ৰতিলিপি আৰু কা বাতিলৰ দাবীত ৰাজ্যত এতিয়া অব্যাহত আছে প্ৰতিবাদ। মহানগৰীত আছুই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কামৰূপ জিলা ছাত্ৰ সন্থাই, সাব্যস্ত কৰিছে প্ৰতিবাদ। মহানগৰীৰ শ্বহীদ ন্যাসৰ সন্মুখত কলা পতাকা উৰুৱাই দাহ কৰিলে কাৰ প্ৰতিলিপি। এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছোঁ যে মহানগৰীত আছুই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কা বাতিলৰ দাবীত কৰিছে এই প্ৰতিবাদ আৰু কামৰূপ জিলা ছাত্ৰ সন্থাই কৰিছে প্ৰতিবাদ। মহানগৰীৰ শ্বহীদ ন্যাসৰ সন্মুখত কলা পতাকা উৰুৱাই দাহ কৰিলে কাৰ প্ৰতিলিপি আৰু এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সতীৰ্থ সাংবাদিক পুলক মহন্তই। ক'ব লাগিব পুৱাৰ ভাগৰ দৃশ্য, এয়া পুৱা আমি যি শ্বহীদ ন্যাস আছিলে গুৱাহাটী মহানগৰীৰ শ্বহীদ ন্যাসৰ বাহিৰত উপস্থিত আছোঁ আৰু কিছু সময় পূৰ্বে ইয়াত আছুৱে তেওঁলোকৰ যি কলা পতাকা সেই কলা পতাকা তেওঁলোকে উত্তোলন কৰিছে। সমান্তৰালভাৱে তেওঁলোকে যি নাগৰিকত্ব সংশোধনী বিধেয়ক আইন আছিলে সেই আইন কিছু সময় পূৰ্বে ৰাজপথত তেওঁলোকে জ্বলাই দিয়াৰ পৰিলক্ষিত হৈছে, য'ত নেকি বাধা দিয়াৰ সৃষ্টি কৰিছিলে আৰক্ষী প্ৰশাসনৰ লোকে। আৰু যিহেতু আজিৰ দিনটোত গৃহ অমিত শ্বাহ ডাঙৰীয়া অসমলৈ আহিব আৰু অমিত শ্বাহ ডাঙৰীয়া অসমলৈ অহাৰ প্ৰাক্ষণত এইদৰে আছুৱে তেওঁলোকৰ যি প্ৰতিবাদী কাৰ্যসূচী লৈছে সেই প্ৰতিবাদী কাৰ্যসূচী মই ভিডিঅ' জাৰ্নেলিষ্ট কংকন আছে, কংকনক সামগ্ৰী পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। যিহেতু শ্বহীদ ন্যাসৰ সম্পূৰ্ণ বাহিৰত এইদৰে কলা পতাকাৰে তেওঁলোকে যি তেওঁলোকৰ শ্বহীদ ন্যাসৰ যি ভৱনৰ যি বাহিৰৰ ভাগ সেই বাহিৰৰ ভাগত সম্পূৰ্ণৰূপে যি কলা পতাকা তেওঁলোকে কলা পতাকা আজিৰ দিনটোত উত্তোলন কৰিছে আৰু এক কথাত তেওঁলোকে আজিৰ দিনটো কলা দিন হিচাপে ঘোষণা কৰিছে, কিয়নো যিখন আইনৰ বিৰুদ্ধে আছুৱে সদৰি তেওঁলোকে মাত মাতি আছিলে, যিখন আইন তেওঁলোকে বিৰোধিতা কৰি আছিলে দীৰ্ঘদিন ধৰি, সেই আইনখন যিহেতু আজিৰ দিনটোতো তেওঁলোকে কোনো ধৰণৰ চৰকাৰৰ ফালৰ পৰা কোনো স্পষ্টীকৰণ নাই, তেওঁলোকে আজিও কা বাতিল নকৰোঁ, তেওঁলোকে নিজৰ স্থিতি অটল হৈ আছে, সেয়েহে আছুৱে আজিৰ দিনটোতো এনেধৰণৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা আমি দেখিবলৈ পাইছোঁ। আৰু যিসকল লোক আছে আমি তেওঁলোকৰ পৰা মন্তব্য ইতিমধ্যে গ্ৰহণ কৰিছোঁ আৰু সামগ্ৰিক পৰিৱেশটো আমি দেখুৱাই আছোঁ। পুৱাৰ ভাগত এক উত্তপ্ত পৰিস্থিতি হৈছে শ্বহীদ ন্যাসৰ বাহিৰত, কিয়নো তেওঁলোকে যি প্ৰতিবাদ কৰিছিলে সেই প্ৰতিবাদত এক প্ৰকাৰ যিসকল আৰক্ষীৰ লোক তেওঁলোকে বাধা দিয়াৰ পৰিলক্ষিত হৈছিলে। আৰু মোৰ সৈতে আছে ভিডিঅ' জাৰ্নেলিষ্ট কংকন, কংকনে সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছে আৰু যদি সম্ভৱ আমি পুনৰ মন্তব্য ল'বলৈ যত্ন কৰিম। ৰূপায়ণ কৰিব লাগিব, ইয়াইয়ে প্ৰত্যাহাৰ কৰিব লাগিব আৰু অসম চুক্তিৰ জৰিয়তে অবৈধ বাংলাদেশীৰ সমস্যা সমাধান কৰিব লাগিব। আমি আন্দোলনৰ কাৰণে আন্দোলন কৰা সংগঠন নহয়, আমাৰ যি নেকি সমস্যা সেই সমস্যা সমাধানৰ কাৰণে আমি কাক ক'ম? কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰীক আমি ক'ম। আৰু সেই কথা কোৱাৰ পিছত আমি পূৰ্বৰ পৰাই আমি আন্দোলনৰ জৰিয়তে গণতান্ত্ৰিক অহিংস আন্দোলনৰ জৰিয়তে আমি তেওঁলোকক দাবী জনাই আহিছোঁ, কিন্তু সেই দাবী তেওঁলোকে কৰ্ণগোচৰ কৰা নাই আৰু যাৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাই আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু যেতিয়ালৈকে এই দাবী পূৰণ নহ'ব তেতিয়ালৈকে সদৌ অসম ছাত্ৰ সন্থাৰ আন্দোলন ইয়াতকৈও অবিৰতভাৱে ব্যাপক হাৰত এই আন্দোলন পৰৱৰ্তী কাৰ্যসূচী কি হ'ব যিহেতু কিছু সময় পিছতে আহি উপস্থিত হ'ব তেওঁলোক, আপোনালোকৰ পৰৱৰ্তী কাৰ্যসূচী কি হ'ব? ন আজি আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সমগ্ৰ অসমত আঞ্চলিক বা গাঁৱে ভূঞে কলা পতাকা উৰুওৱা হৈছে। আজি গুৱাহাটী মহানগৰীতো বিভিন্ন স্থানত কলা পতাকা উৰুওৱা হৈছে আৰু আজি সদৌ গুৱাহাটী ছাত্ৰ সন্থাই এই শ্বহীদ ন্যাসৰ সন্মুখত এই কলা পতাকা উত্তোলন কৰি কা আইনৰ প্ৰতিলিপি আমি দাহ কৰিছি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আমি অসম চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ, কেন্দ্ৰীয় চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ, যিটো সময়ত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু গৃহমন্ত্ৰীগৰাকী আমাৰ অসমৰ ভূমিত পদাৰ্পণ কৰিছিলে, সেই পদাৰ্পণ কৰাৰ সময়ত আমি এই প্ৰতিবাদ কৰি তেওঁলোকক আমি জনাই দিব বিচাৰিছোঁ যে অসমৰ জনসাধাৰণে সংখ্যালঘুত পৰিণত হ'ব আৰু এই সংখ্যালঘুত পৰিণত হ'ব বিচৰা এই যিখন নাগৰিকত্ব সংশোধনী আইন এই আইন বাতিল হ'বই লাগিব। অসম চুক্তিৰ 6নং দফা কাৰ্যকৰী কৰাৰ কাৰণে তেওঁলোকৰ ব্যৱস্থা কি? উচ্চস্তৰীয় কমিটি গঠন হ'ল, কমিটিয়ে প্ৰতিবেদন দিলে,
প্রতিবেদন দিয়ার পিছত দহ মাহ উকলি গল, আজিলেকে কোনো ধরনের কার্য করে নেদেখালে। আমার সাংবিধানিক রক্ষা কবচ লাগবেই, সাংবিধানিক রক্ষা কবচ আমার প্রাপ্য। গতি ই অসম সরকার বা কেন্দ্রীয় সরকারে আমাক মরম করে দিবলগা বস্তু নহয়। গতি আমি আজির এই প্রতিবাদর জড়িয়ে কেন্দ্রীয় সরকার আর রাজ্য সরকারক দাবি জানাইছো যে অসম চুক্তি ছয় নং দফা কার্যকরী করে দেখ। যুক্ত সময়ত প্রধানমন্ত্রী ষোল্ল মেত 2014 সনের ষোল্ল মেত পিছত অবৈধ বাংলাদেশী ইয়ারপরা বিতরণ করার কথা কৈছিল, কিন্তু সেইগৰাকী প্রধানমন্ত্রীর নেতৃত্ব এই নাগরিকত্ব সংশোধনী আইন আমার উপর জাপি দি হিন্দু বাংলাদেশীর বজা অসমক দিব বিচাৰিছে। গতি এই কথা আমি কেতিয়াও মানি নলওঁ আর এই দাবিসমূহ যেতিয়ালৈকে পূরণ নহব তেতিয়ালৈকে সদৌ অসম ছাত্র সন্থার সংগ্রাম অবিরতভাবে চলি থাকিব। ধন্যবাদ। ইতিমধ্যে আমি জানাইছো যে পুয়ার ভাগত যে কার্যসূচী গ্রহণ করেছিল সমগ্র অসমতে, আজি দিনত কোলা পতাকা উড়ুয়াই এনেদরে এক প্রতিবাদী কার্যসূচী গ্রহণ করেছে, কিয়নো কালির দিনত যে প্রধানমন্ত্রী ডাঙরিয়া আহি অসমত উপস্থিত হয়েছিল সেই সময়তো অসমৰ বিভিন্ন প্রান্তত এক প্রতিবাদী কার্যসূচী গ্রহণ করা হয়েছিল, যত নাকি তেজপুরত কিছু বিক্ষিপ্ত ঘটনাও সংঘটিত হয়েছিল, যত নাকি আশু কর্মীক আরক্ষী প্রশাসনের লোকের উপর আক্রমণ করেছিল। আর ইয়ার পিছতে আজির দিনটা যেহেতু গৃহমন্ত্রী ডাঙরিয়া উপস্থিত হব আর কেটামান মুহূর্তের পিছতে তার প্রাক্ষণত এনেদরে কিন্তু গুয়াহাটিরপর আরম্ভ হয়েছে যে কোলা পতাকা উত্তোলন করেছে, সমগ্র অসমতে আজির দিনটা এইদরে কোলা পতাকা উত্তোলন করব আশুর নেতৃত্ব চলাই দিছে, যত বাধা দিয়া দেখা পোৱা গৈছে, আরক্ষী লোক আহিছে বাধা দিছে, বাধা দিয়া দেখিবলৈ পাইছো আমি এই মুহূর্তে। আর ঈশান নিউজ দর্শকসকল আমি পোনপটীয়া সম্প্রচার যোগে দেখুৱাই আছো এই দৃশ্য, এয়া হৈছে পুয়ার ভাগৰ দৃশ্য, আসুর যে শহীদ ন্যাস আছিলে শহীদ ন্যাসৰ বাহিৰৰ দৃশ্য। আর মোৰ সৈতে আছে ভিডিও জার্নেলিষ্ট কঙ্কন, কঙ্কনে সামগ্রিক পরিবেশটা দেখুৱাই আছে। মই পুনৰবাৰ কৈছো যে আসুয়ে এই প্রতিবাদী কার্যসূচী গ্রহণ